সেয়া এটা বিশাল কুঁৱা বা কুণ্ড, বছৰত এবাৰ প্ৰকট হয়, বাকী 364 দিন পানীৰ তলত থাকে। অসমৰ এনেকুৱা এটা শিৱলিংগ বা শিৱ মন্দিৰ, যি শিৱলিংগ বছৰত এবাৰ প্ৰকট হয়, বাকী 364 দিন পানীৰ তলত থাকে। এয়া চাওক, দেখুৱাইছোঁ, এয়া হ'ল সেই শিৱলিংগ। বাবা বাবা বছৰত এদিন, মানে শিৱৰাত্ৰিৰ দিন প্ৰকট হয় বা দেখা পোৱা যায়। ভক্তগণ ইয়ালৈ আহি পূজা কৰিব পাৰে, তেখেতসকলে নামি আহি পূজা কৰিব পাৰে, আৰু বাকী যিকেইদিন, মানে বছৰটোৰ বাকীকেইদিন পানীৰ তলত থাকে বাবা। এয়া এটা বিশাল কুঁৱা, সেয়া এটা বিশাল কুঁৱা বা কুণ্ড, দেখিছে, এয়া এটা বিশাল কুঁৱা বা কুণ্ড। এই কুণ্ডৰ একেবাৰে তলত শিৱলিংগটো আছে, দেখিছেই। আৰু যিহেতু পানী উলিয়াই দিয়া হৈছে পাইপেৰে, এয়া মোৰ পিছফালে পাইপ আছে, এই পাইপেৰে পানী উলিয়াই দিয়া হৈছে, সেইবাবে ভক্তগণৰ বাবে এই শিৱলিংগ দৰ্শনৰ বাবে 2-3 দিন তেখেতসকলে আহিব পাৰে, পূজা অৰ্চনা কৰিব পাৰে। শিৱৰাত্ৰিৰ দিন ভিৰ হয় ইয়াত, দেখিছে, কালি ৰাতিৰ এই পূজা অৰ্চনাৰ ফুল মালা বেলপাত আৰু চাকি আছেই। আকৌ লাহে লাহে ইয়াৰ কৰ্তৃপক্ষে কোৱা অনুযায়ী যে 3-4 দিনত এই কুঁৱা আকৌ পানীৰে পৰিপূৰ্ণ হৈ যাব, বাবা পানীৰ তলত আকৌ সোমাই যাব, আকৌ পৰৱৰ্তী শিৱৰাত্ৰিৰ দিনাখন দৰ্শনৰ বাবে। অসমৰ বিভিন্নতা আছে, বহু ধৰণৰ শিৱ মন্দিৰ আছে, এয়াও এক তাৰ ভিতৰত। কামাখ্যা মন্দিৰৰ পাছফালে থকা এয়া বিশেষ মৰা কুণ্ড বুলি কোৱা হয়, এই কুণ্ডটো মৰা কুণ্ড বুলি কোৱা হয়। আৰু ধাৰণা বা মানুহৰ বিশ্বাস যে সৰুতে যদি থুত ল'ৰা ছোৱালী থুত ফটা থাকে, হাতত কিবা বিকলাংগ বুলি ক'ব নোৱাৰি, কিবা চৰ্মৰোগ থাকে বা কিবা ধৰণৰ বেমাৰ থাকে, তেতিয়াহ'লে সেই কেঁচুৱাটো কানি পেলাই ইয়াত যদি গা ধুওৱা হয়, মান্যতা আছে যে ভাল হৈ যায়। সেই মৰাকুণ্ডৰ এই বহু বিশেষত্ব আছে, বহু ধৰণৰ কথা কয়, পিলিঙেশ্বৰ বুলিও কোৱা হয়, শুক্লেশ্বৰৰ পিছত ইয়াৰ পিলিঙেশ্বৰ, নানান ধৰণৰ মত আছে, নানা ধৰণৰ ইয়াৰ পিছত বিশ্বাস আছে। কিন্তু কথাটো হ'ল, এয়া এক বিশেষ শিৱলিংগ, এনেকুৱাকৈ আপুনি যদি চায়, মই খটখটিৰে নামি আহিব লাগিব, আপুনি খটখটিৰে নামি আহি এয়া এই বিশেষ শিৱলিংগ এয়া দেখিছে, এনেকুৱাকৈ পানী নিজৰি নিজৰি অহা আৰম্ভ হৈছে, এনেকুৱাকৈ পানী আহিব, আহি আহি আকৌ এই কুণ্ডটো ভৰ্তি হৈ যাব।